Hello everyone, welcome to Impact Career Tutorials. Space আৰু space race আমাৰ post independence বা colonial periodৰ পাছৰ যিটো টাইম হয় সেই টাইমত এটা ইম্পৰ্টেণ্ট কম্পনেণ্ট হয়। স্পেচ হৈছে আমাৰ এনেকুৱা এটা টপিক যিটো আমাৰ মডাৰ্ণ টাইমছত বহুতখিনি ইম্পৰ্টেণ্ট হৈ পৰিছে, ঠিক আছে। আৰু স্পেচৰ ক্ষেত্ৰত আমি ৰিচেণ্টলি নাছাৰ এটা নতুন ইনিচিয়েটিভ দেখা পাইছোঁ, that is 1st আৰু 2nd এপ্ৰিলত। হেতু হৈছে দা আৰ্টেমিছ মিছন, আৰ্টেমিছ 2 মিছন, ঠিক আছে। আৰ্টেমিছ 2 মিছনৰ অবজেক্টিভছ কি হয়, নাছাই মিছনটো কিয় লঞ্চ কৰিছে আৰু এই মিছনটোৰ পৰা হিউম্যানিটিৰ কেনেকুৱা ধৰণৰ বেনিফিটছ হ'ব আৰু আমি আউটাৰ স্পেচৰ বিষয়ে বা চেলেষ্টিয়েল বডিজৰ বিষয়ে আমি কি বস্তু গম পাম হেতু আমি আজি ভিডিঅ'টোত ডিসকাস কৰিবলৈ ওলাইছোঁ, ঠিক আছে। তো that means আমাৰ আজিৰ টপিক অফ দ্য ডে হৈছে NASA and the Artemis 2 mission, ঠিক আছে। So what is the Artemis 2 moon mission? The Artemis 2 mission is the first crewed flight of NASA's Artemis program, making a historic step towards establishing a long-term human presence on the moon, ঠিক আছে। তো Artemis 2 mission মই এতিয়াই কৈ দিওঁ, Artemis 2 mission হৈছে it can be called as the successor of NASA's Apollo mission. After the end of the Second World War, যেতিয়া আমাৰ ৱৰ্ল্ডত দুটা ছুপাৰ পাৱাৰ থাকি গৈছিলে, US আৰু USSR, সেইটো টাইমত এটা কোল্ড ৱাৰ, যাক আমি শীতল যুদ্ধ বুলি কওঁ, কোল্ড ৱাৰ চলিছিলে দুটা ছুপাৰ পাৱাৰৰ ভিতৰত বা মাজত, ঠিক আছে। এণ্ড সেই কোল্ড ৱাৰ শীতল যুদ্ধ 1945ৰ পৰা ষ্টাৰ্ট হয় আৰু 1991 লৈকে চলে। আৰু ইয়াৰে ভিতৰত এটা কম্পনেণ্ট আছিলে দুইটাৰ কম্পিটিশ্যনৰ, এটা কম্পনেণ্ট আছিলে স্পেচ ৰেচ, ঠিক আছে। আৰু এই কম্পনেণ্টটোক আগবঢ়াবলৈ বা কম্পনেণ্টটো বা কম্পিটিশ্যনটোৰ আগবাঢ়ি থাকিবলৈ আমেৰিকাই নিজৰ এপ'ল' মিছন লঞ্চ কৰিছিলে, য'ত আমি গম পাইছিলোঁ মুনত ভৰি দিয়া প্ৰথমজন মানুহ আছিলে নীল আৰ্মষ্ট্ৰং আৰু তেওঁৰ লগত আৰু এজন আছিলে এডউইন বাজ আল্ড্ৰিন, ঠিক আছে। তো সেইখিনি হৈ গ'ল পাষ্ট। গতিকে আৰ্টেমিছ যিটো মিছন হয়, আৰ্টেমিছ মিছন কেন বি কল্ড এজ আ ছাকচেছৰ অফ এপ'ল' মিছন। কিন্তু ইয়াৰ লগে লগে এটা বস্তু জনাটো গুৰুত্বপূৰ্ণ কথা, এটা বস্তু জনাটো ইম্পৰ্টেণ্ট যে এপ'ল' মিছন ৱাজ এ শ্বৰ্ট টাৰ্ম মিছন, ৱেৰএজ আৰ্টেমিছ মিছন ইজ এ লং টাৰ্ম মিছন। আমি আৰু বস্তু ডিছকাছ কৰিম ইয়াক লৈ, ঠিক আছে। অ'কে, চ' দিছ ইজ দ্য আৰ্টেমিছ 2 মিছন। এইটো এটা ইমেজ হয়, এইটো এটা ডায়েগ্ৰাম হয়, আৰ্টেমিছ 2 মিছন কেনেকৈ যাব মুনৰ ওচৰৰ পৰা পাৰ হৈ কেনেকৈ আহিব, অ'কে। চ' আমি গম পাইছোঁ যে 50+ ইয়াৰ্ছৰ পাছত, আফটাৰ 50+ ইয়াৰ্ছ আমি দেখা পাইছোঁ যে আৰ্টেমিছ 2 মিছন আহিব আফটাৰ এপ'ল' 17 which returned in December 1972. তাৰ পাছত মুনত এষ্ট্ৰনটছ যোৱা নাই। In total, 24 astronauts have traveled to the moon, with half of those walking on its surface, all during the Apollo program. ঠিক আছে। Artemis 2 is a 10-day fly-by mission. এইটো এটা fly-by mission হয়, মিনিং যিটো স্পেচক্ৰাফ্টত যাব 4জন এষ্ট্ৰনট যাব আমেৰিকাৰ পৰা বা গৈ আছে, এইটো সময়ত ক'ব পাৰোঁ। তো তেওঁলোকে মুনত লেণ্ড নকৰে, মুনৰ ছাইডৰ পৰা ঘূৰি পৃথিৱীলৈ ঘূৰি আহিব, ঠিক আছে। তো সেইটো কাৰণে ফ্লাই বাই মিছন হয়, লেণ্ডিং মিছন নহয় এইটো, ঠিক আছে। ইট উইল চেণ্ড এষ্ট্ৰনটছ বিয়ণ্ড LEO, দেট ইজ বিয়ণ্ড লোৱাৰ আৰ্থ অৰ্বিট, ঠিক আছে। হোৱাট ইজ দ্য আৰ্টেমিছ প্ৰগ্ৰাম? এতিয়া যদি আমি এজ এ হোল আৰ্টেমিছ প্ৰগ্ৰামৰ কথা পাতোঁ তেতিয়া ক'ব পাৰোঁ দ্য আৰ্টেমিছ প্ৰগ্ৰাম অফ নাছা ইজ এবাউট গেটিং হিউমেনছ বেক অন দ্য মুন, দিছ টাইম টু প্ৰিপেয়াৰ দ্য গ্ৰাউণ্ড ফৰ ফ্ৰিকুৱেণ্ট এণ্ড প্ৰলং ষ্টেজ। মানে যাতে মুনত হিউমেন বিংছ যাতে থাকিব পাৰে গৈ দীঘলীয়া সময়লৈকে, সেইটোৰ ওপৰত ফ'কাছ কৰি এই আৰ্টেমিছ মিছনটো আৰ্টেমিছ প্ৰগ্ৰামটো ডিজাইন কৰা হৈছে। আৰু যাতে মুনত নাছায়ে নিজৰ এটা মুন ৰিচাৰ্চ চেণ্টাৰ এটা এষ্টাব্লিছ কৰিব পাৰে ইন দ্য লং ৰান। তো ইয়াত শ্বৰ্ট টাৰ্ম কথা ভাবাৰ লগে লগে লং টাৰ্ম গেইনছৰো কথা ভাবা হৈছে, যাতে মুনত থাকি ৰিচাৰ্চ কৰি মুনৰ ওপৰত ৰিচাৰ্চ কৰাৰ পাছত সেই বস্তুখিনি হিউমেনিটিৰ কাৰণে কেনেকৈ বেনিফিচিয়েল হ'ব সেইটোৰ ওপৰত
মেইন ফ'কাছ হয় আৰ্টেমিছ প্ৰগ্ৰেমৰ ঠিক আছে যেনেকৈ মই ইয়াত কৈছিলোঁ ক্ৰিয়েশ্যন অফ এ পাৰ্মানেণ্ট বেছ এণ্ড এক্সপ্ল'ৰ পচিবিলিটিছ অফ এক্সপ্ল'ৰেশ্যন অফ লোকেল ৰিচোৰ্চেছ ফৰ ছাষ্টেইনেবল লং টাৰ্ম হিউমেন প্ৰেজেঞ্চ এইটোৱে এইম হৈ গ'ল আৰ্টেমিছ প্ৰগ্ৰেমৰ এই টপিকটো আমাৰ GS3 কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হয় আৰু ইভেন যদি ফিট বহে তো এছে ৰাইটিঙতো এই টপিকটো ইউজ কৰিব পৰা যায় ঠিক আছে নাও দ্য লঞ্চ ভেহিকল অফ Artemis II program launch vehicle hoise SLS Block 1 rocket SLS Block 1 rocket is the most powerful rocket etu time jitu choli ase most powerful rocket hoy gol etu SLS is full form hoise space launch vehicle system Block 1 rocket okay hybrid free return trajectory ase it will first enter a high earth orbit to test manual maneuvering it will then perform a translunar injection to swing around the far side of the moon okay এই যেটো লাইনস পঢ়িলো মই এটা হেতু মই ডায়াগ্ৰামত বুজাই দিছো তো এপ্ৰিল 1 তাৰিখে এটো লঞ্চ কৰা হৈ গল কোপা লঞ্চ কৰা হল এটো it has been launched from Florida the Kennedy launch station যেটো হয় নাসাৰ তাৰ পৰা ফ্লোৰিডা পৰা লঞ্চ কৰিলে আৰু লঞ্চ কৰাৰ পিছত কি হল চাব পাৰা যে এটো পৃথিৱীত ঘূৰিলে পৃথিৱীত ঘূৰাৰ পিছত মানে ক্যাটাপাল্ট নিচিনা গ'ল এটো ঠিক আছে এনেকৈ ঘূৰিলে পৃথিৱীত ঘূৰাৰ পিছত এনেকৈ এটো গুচি গ'ল মুনৰ ওচৰত গুচি গ'ল আৰু মুনৰ গ্ৰেভিটিয়ে এই ভেহিকলক আকৌ পঠিয়াই দিব এনেকৈ পৃথিৱীলৈ ঠিক আছে মানে গম পাইছা নহয় ফ্লোৰিডাৰ পৰা লঞ্চ হ'ল আৰু পৃথিৱীত ঘূৰি ঘূৰি এনেকৈ ক্যাটাপাল্ট নিচিনা গুচি গ'ল এটো জাস্ট এটা থ্ৰ' কৰাৰ নিচিনা গুচি গ'ল বস্তুটো আৰু মুনৰ সাইডত এনেকৈ ঘূৰিলে আৰু মুনৰ গ্ৰেভিটিয়ে পৃথিৱীৰ ফালে ঠেলি দিব যেতিয়া হেতি ৰিটাৰ্ণ হ'ব ঠিক আছে সো 10 ডেজৰ মিশন হয় এটো ইট ইজ এ মিশন অফ 10 ডেজ ঠিক আছে তো হেতু হয় আৰু ইয়াত হিউম্যান লছৰ যেটো এটো হয় হিউম্যান লছ নহয় ইয়াত একেবাৰে বিকজ যদি কিবা মানে কিবা বেয়া হয়ও বা যদি কিবা ইনকনভিনিয়েন্স হয়ও তেতিয়া মুনৰ গ্ৰেভিটিয়ে ঠেলি দিব পৃথিৱীৰ ফালে ঠেলি পঠিয়াব তো হেতু আটাতকৈ ডাঙৰ এডভান্টেজ হয় এই Artemis II মিশনৰ ঠিক আছে এই তিনটা কম্পোনেন্ট আছে মিশনৰ দ্যাট ইজ দ্য Orion স্পেচক্ৰাফ্টৰ নাম হৈ গ'ল Orion লঞ্চ ভেহিকলৰ নাম হৈ গ'ল SLS স্পেচক্ৰাফ্ট টু Orion SLS লঞ্চ ভেহিকল তাৰ পিছত এয়াৰ ওয়াটাৰ ইলেক্ট্ৰিসিটি আৰু প্ৰপালশন প্ৰভাইড কৰিবলৈ ইউৰোপে হেল্প কৰিলে নাসাক ইউৰোপিয়ান স্পেচ মডিউল দিছে আৰু ৰকেটটো হৈছে SLS যেটো আমি মেনশন কৰিলো অলৰেডি ঠিক আছে এতিয়া ক্ৰু কথা পাতি লওঁ কোনখিনি মানুহ যাব who will be the people who will accompany who will be going to in this mission okay the first is Reid Wiseman he is the commander Victor Glover he is the pilot etu monot rakhibo lage Christina Koch mission specialist Jeremy Hansen mission specialist ঠিক আছে let me tell you Christina Koch will be the first woman to go to space moon vicinity বা মুনৰ ওচৰত যোৱা ফাৰ্স্ট উইমেন হৈ যাব Christina Koch and Jeremy Hansen will be the first non-American he is a Canadian representing the Canada Space Agency ঠিক আছে first non-American to fly to moon and Victor Glover is the first black person chosen as an astronaut so যদি আমি demographically sale Artemis II mission is a very diverse mission okay বহুত diverse mission হয় হেতু কাৰণে ইম্পৰ্টেন্ট হয় মিশনটো ফাইন দেন কিছুমান আৰু ফ্যাক্টস কেটামান চাই ল যেনেকে launch from NASA's Kennedy Space Center in Florida it will land আৰু যেতিয়া ঘূৰি আহিব 10 দিনৰ পাছত it will land in the Pacific Ocean near it will land near California okay to California হ'ব লাগিছিল Pacific Ocean হৈ থাকিল it is considered to be the successor of Apollo mission of USA ঠিক আছে তো এইটোৱে আছিল আমাৰ Artemis II program লং টাৰ্ম ৰিসাৰ্চৰ কাৰণে হয় যাতে পাছত গৈ মুনৰ পৰা হিউম্যানিটি মাৰ্চলৈ শিফট কৰিব পাৰে আৰু মাৰ্চত গৈও এনেকুৱা ধৰণৰ ৰিসাৰ্চ ক্যাম্পছ বহাব পাৰে ঠিক আছে হেতুৱে Artemis II mission হয় and let us solve a practice MCQ here
So practice MCQ solve কৰাৰ first step to hoise etu pohilo. Consider the following statements about the Artemis II mission of NASA. Etu step 1 hoy gol. Eta step 2 le ahu. Ki huda hoise? Correct huda hoise. Let us go to the statements. Prothom statement. The Artemis II mission uses the Orion spacecraft. Is this correct? Yes, it is correct. Next, it has been launched from the Kennedy Space Center from California. It is wrong. From California নহয়, from Florida. California usot ahi land koribo Pacific Ocean. ঠিক আছে? তো statement 2 is wrong. তো ইয়াত 2 আছে কাটিব পাৰো, ইয়াত 2 আছে কাটিব পাৰো, ইয়াত 2 আছে কাটিব পাৰো। Automatically answer হৈ যাব 1, 3 and 4. 4 নম্বৰ statement নপঢ়াকে আমি 3, 4 নপঢ়াকে আমি ক'ব পাৰো। But still 3, 4 মই দেখাই দিও। Christina Koch is the first woman to go to the vicinity of the moon. It is correct. Victor Glover is the first black person chosen on a moon mission. It is also correct. ঠিক আছে? So this was the Artemis II mission. And ইয়াৰ লগে লগে মই কেটামান আৰু বস্তু দেখাই দিও যেটো ইম্পৰ্টেন্ট হয়, which is very important for our mains perspective. হেতু হৈ যাব, that is the new space race. What is the new space race? নতুন space race কাৰ কাৰ মাজত হয়? নতুন space race US versus China. ঠিক আছে? এতিয়া USA কি কৰিছে? USA Artemis program উলিয়াইছে, whereas China কথা ক'বলৈ গ'লে চাইনায়েও নিজৰ এটা প্ৰজেক্ট উলাইছে, that is the Chang'e project. pronunciation টো অলপ ভুল হ'ব পাৰে মোৰ পৰা, Chang'e বুলি মই কৈছো। ঠিক আছে? Chang'e project উলিয়াইছে। ওকে, তাৰ পিছত আমি যদি গম পাওঁ এটা যদি আমি চাইনা কথা কওঁ বা যদি আমি এজ এ হোল্ড গ্ৰ্যান্ড ভিজনৰ কথা কওঁ, এটা গ্ৰ্যান্ড ভিজন হৈ গ'ল। One grand vision is that in the future, by you can see to 2030 to 2035, eta ILRS launch kora kotha ase moonot, that is the international, janeke international space station ase, thik teneke international lunar research station launch kora kotha ase. Thik ase? Aru China e already bhabise je 2030 loike 2030 ভিতৰত চাইনাই নিজৰ এষ্ট্ৰনটছ, যাক চাইনাই কি বুলি কয়? টাইকনটছ বুলি কয়। যাক চাইনাই টাইকনটছ বুলি কয়। তো 2030 লৈকে চাইনাই টাইকনটছ লঞ্চ কৰাৰ কথা কৈছে। ইউএছৰ স্পেচত যোৱা মানুহ এষ্ট্ৰনটছ, ৰাছিয়াৰ স্পেচত যোৱা মানুহ কসমনটছ, চাইনাৰ স্পেচত যোৱা মানুহ টাইকনটছ, ইণ্ডিয়াৰ স্পেচত যোৱা মানুহ ভায়োমেনটছ। ঠিক আছে? সেইখিনিৰ কথা কৈয়ে আমাৰ ডিছকাশ্যনটো ইয়াতে শেষ হৈছে, বাট কেইটামান ঘোষণা মই কৰি দিওঁ আজি। চ' অহা 5 এপ্ৰিলত, আজি 3 এপ্ৰিলটো হৈ গ'ল, ডেট মিনছ ডে আফটাৰ টুমৰো, ইম্পেক্ট এটা স্কলাৰশ্বিপ টেষ্ট উলিয়াইছে, ডেট ইজ আছাম ষ্টেট ছাৰ্ভিচেছ ইম্পেক্ট স্কলাৰশ্বিপ টেষ্ট, য'ত 50 কুৱেশ্যনছ থাকিব MCQs, 10 ছাবজেক্টিভ থাকিব, এটা ইণ্টাৰভিউ ৰাউণ্ড থাকিব। টপ কৰাজন ফ্ৰী কোৰ্চ পাব, গোটেই APSC কোৰ্চ ফ্ৰী হৈ যাব। সেকেন্ড টপাৰ 80% পাব, থাৰ্ড বা ফিফথলৈকে 60% অফ, ছিক্সথ বা 10thলৈকে 40% অফ, আৰু যিমানখিনি ষ্টুডেণ্টছ এপিয়াৰ কৰিব সকলোকে 20 to 30% ডিছকাউণ্টছ দিয়া হ'ব। ৰেজিষ্টাৰ কৰিবলৈ এতিয়াও ৰেজিষ্ট্ৰেশ্যন চলি আছে। আজি দিনটোত 3 এপ্ৰিলত ভিডিঅ' ৰেকৰ্ড হৈছে। ৰেজিষ্টাৰ কৰিবলৈ প্লিজ কণ্টেক্ট দিছ নম্বৰ, অ'কে, এণ্ড প্লিজ ইমিডিয়েটলি বুক ইয়ৰ ছিট ফৰ দ্য এছিষ্ট স্কলাৰশ্বিপ টেষ্ট। ফাইন। তাৰ লগে লগে মই এটা বস্তু জনাই দিওঁ যে আমাৰ ব্ৰহ্মাস্ত্ৰ ক্ৰেছ কোৰ্চ চলি আছে ইতিমধ্যে। 90 days প্ৰিলিমছ ৱৰ্কশ্বপ হয় এইটো, য'ত 50 ৱাৰিয়ৰ মক টেষ্ট থাকিব। আছামৰ কাৰণে বজ্ৰা ছিৰিজ থাকিব। বজ্ৰা ছিৰিজ হৈছে GS5 স্পেচিফিক আছাম টপিকছ ফ'কাছ কৰি বজ্ৰা ছিৰিজ ডিজাইন কৰা হৈছে। CSET থাকিব গোটেইখিনি ফৰ দ্য আপকামিং APSC প্ৰিলিমছ। আৰু ইয়াৰ প্ৰাইচটো হৈছে ₹7,000 অনলাইন ষ্টুডেণ্টছৰ কাৰণে, অফলাইন কাৰণে ₹10,000। ঠিক আছে? যিসকলে ইনষ্টলমেণ্টত দিয়ে তেওঁলোকে 3,500 দিব লাগিব, 7,000 হ'ব। কিন্তু যিসকলে একেবাৰে পে' কৰে তেওঁলোকৰ কাৰণে এটা কুপন কোড পাব, প্ৰি ক্লিয়াৰ। দ্য কোড ইজ প্ৰি ক্লিয়াৰ,
প্ৰি ক্লিয়াৰ মৰাৰ লগে লগে 10% ডিছকাউণ্ট হৈ যাব ঠিক আছে আৰু যদি কোনোবাই অকল ৱাৰিয়ৰ মক টেষ্ট ল'ব বিচাৰে তেওঁলোকে ল'ব পাৰে ইয়াত 30 সেকশনাল টেষ্ট থাকিব আৰু 20 ফুল লেংথ টেষ্ট থাকিব ইনক্লুডিং CSAT আৰু ইয়াৰ প্ৰাইচ হৈ যাব অনলাইন ষ্টুডেণ্টছ কাৰণে ₹2000 অফলাইন কাৰণে ₹4000 ঠিক আছে So that was all and everything for today. Thank you so much everyone. Stay tuned with Impact Career Tutorials. Bye bye.